নমস্কাৰ ভিউয়াৰ্স, ওয়েলকাম বেক টু ইউটিউব চেনেল ষ্টাডি বাই সময় সূচন। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি দুটা ইম্পৰ্টেণ্ট টপিকৰ বিষয়ে আলোচনা কৰিম। প্ৰথমটো হ'ল ষ্টক মাৰ্কেট কি আৰু কেনেকৈ ইনভেষ্ট কৰে। দ্বিতীয়টি হ'ল ষ্টক মাৰ্কেটৰ এনেকুৱা কি এপ আছে যিবোৰ আমি ৰেফাৰ কৰি ডেইলি 500 পৰা 1000 টকালৈ ইনকাম কৰিব পাৰোঁ। চ' প্ৰথম টপিকটো হ'ল ষ্টক মাৰ্কেট। ষ্টক মাৰ্কেট কি হয়? ষ্টক মাৰ্কেট হ'ল এনেকুৱা এখন প্লেটফৰ্ম য'ত বিভিন্ন কোম্পানীৰ লিষ্টিং কৰা শ্বেয়াৰবোৰ কিনা আৰু বেচা হয়। ফৰ এক্সাম্পল, Adani Enterprise, Reliance, Tata, Infosys, ITC, ONGC বিভিন্ন বেংকৰ শ্বেয়াৰবোৰ ষ্টক মাৰ্কেটত লিষ্টিং কৰা হয় আৰু সেইবোৰ আমি আমাৰ দৰে সাধাৰণ ৰিটেইল ইনভেষ্টৰবোৰে কিনিব পাৰে বা আমি বেচিব পাৰোঁ। যেনেকৈ বেংকত পইচা জমা থ'বলৈ বেংক একাউণ্টৰ প্ৰয়োজন, ঠিক তেনেদৰে বৰ্তমান সময়ত বিভিন্ন কোম্পানীৰ শ্বেয়াৰবোৰ কিনিবলৈ এক একাউণ্টৰ প্ৰয়োজন হয়, যাক কোৱা হয় ডিমেট একাউণ্ট। এই ডিমেট একাউণ্ট আমি কেনেকৈ খুলিব পাৰোঁ? ডিমেট একাউণ্ট খুলিবৰ কাৰণে সেবিয়ে দুটা বিশেষ ডিপজিটৰী অথৰিটি প্ৰদান কৰিছে। এটা হ'ল NSDL আৰু এটা হ'ল CDSL। চ' আমি ডাইৰেক্ট CDSL বা NSDLৰ জৰিয়তে ডিমেট একাউণ্ট খুলিব নোৱাৰোঁ। তাৰ কাৰণে বিভিন্ন ব্ৰকাৰ আছে, যেনেকৈ ফৰ এক্সাম্পল আপষ্টক, জেৰোডা, এঞ্জেল ওৱান, গ্ৰ', ৰেলিগাৰ ব্ৰকিং, শ্বেৰ খান ইত্যাদি বিভিন্ন ষ্টক ব্ৰকাৰ আছে। সেইবোৰৰ জৰিয়তে আমি ডিমেট একাউণ্টটো খুলিব পাৰোঁ আৰু বিভিন্ন কোম্পানীৰ শ্বেয়াৰ আমি কিনিব বেচিব পাৰোঁ। ষ্টক মাৰ্কেটৰ সুবিধা বুলি ক'লে ষ্টক মাৰ্কেটে আমাৰ পইচাবোৰ বিভিন্ন প্ৰফিটেবল ছেগমেণ্টত বা ছেক্টৰত লগাই, যাৰ পৰা আমি বেনিফিটটো পাওঁ। এই ইকুইটিৰ পৰা যিটো আমি নৰ্মেলি ইনভেষ্ট কৰোঁ ইকুইটি বুলি কোৱা হয়। চ' ইকুইটিৰ পৰা কেনেদৰে লাভ হয়? এটা লাভ হয় কেপিটেল এপ্ৰিচিয়েশ্যন। এইটো কেনেকৈ কেপিটেল এপ্ৰিচিয়েশ্যন হয়? ছাপ'জ মই এটা কোম্পানীক এটা শ্বেয়াৰ ইনভেষ্ট কৰিলোঁ, যাৰ শ্বেয়াৰৰ কিনা দাম আছিলে মোৰ 10 টকা আৰু দুদিনমান পাছত চালোঁ ইয়াৰ দাম হ'ল 20 টকা। চ' যিটো 10 টকা আৰু এটা বাঢ়িল সেইটো কেপিটেল এপ্ৰিচিয়েশ্যন। আৰু এটা ধৰণে লাভ কৰিব পাৰি বা ইনকাম কৰিব পাৰি ডিভিডেণ্ড, মানে লভ্যাংশ। ছাপ'জ SBI লাষ্ট ইয়েৰত বহুত মানে প্ৰফিট পাইছে, ডিভিডেণ্ড পাইছে, চ' তাৰ এটা অংশ ইনভেষ্টৰসকলক দিব পাৰে। চ' যিটো ইনভেষ্টৰৰ যিটো প্ৰফিটৰ যিটো এটা অংশ দিলে তাক কয় ডিভিডেণ্ড। চ' দুই ধৰণে আমি তাৰ পৰা আমি ইনকাম কৰিব পাৰোঁ। বৰ্তমান যি সময় চলিছে তাত মানে জব মাৰ্কেটৰ বহুত কম্পিটিশ্যন চলিছে, তাৰ কাৰণে ষ্টক মাৰ্কেট এটা ভাল উপায়, যাৰ জৰিয়তে আমি কাৰোৰ অধীনত নথকাকৈ আমি পইচা ইনকাম কৰিব পাৰোঁ। ঘৰত বহি বহি পইচা ইনকাম কৰিব পাৰোঁ। কেনেকৈ? ষ্টক মাৰ্কেটত আমি পইচা ইনভেষ্ট কৰি। ছাপ'জ মই আদানী এণ্টাৰপ্ৰাইজত বা SBIত মই পইচা লগালোঁ, দেন দুদিনমান পাছত চালোঁ যে ইয়াৰ শ্বেয়াৰৰ দামটো বাঢ়ি গ'ল। তেতিয়া মই বিচাৰিলে সেই শ্বেয়াৰটো বেচিব পাৰোঁ বা মই দীৰ্ঘকালৰ কাৰণে এইটো ৰাখিব পাৰোঁ। ছাপ'জ মই কিনিলোঁ 10 টকা আৰু তাৰ দামটো হ'ল দুদিন পাছত 20 টকা, চ' মই 10 টকা প্ৰফিট হ'ল। তেনেদৰে আমি ষ্টক মাৰ্কেটত পইচা ইনভেষ্ট কৰি আমি আৰ্নিং কৰিব পাৰোঁ। চ' এই ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ যিটো মই অলৰেডি কৈছোঁ ডিমেট একাউণ্ট। চ' ডিমেট মানে কি হয়? চ' তাৰ অলৰেডি ভিডিঅ' বনোৱা আছে, ডিছক্ৰিপশ্যনত লিংক চাব পাৰে। চ' ডিমেট একাউণ্ট খোলাৰ কাৰণে আপষ্টক বা তেনেকুৱা ব্ৰকাৰ আছে, ব্ৰকাৰৰ জৰিয়তে আমি ডিমেট একাউণ্ট খুলিব লাগিব। চ' আপষ্টকৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপুনি বিচাৰিলে খুলিব পাৰে। যদি মোৰ লিংকৰ দ্বাৰা আপুনি খোলে, দেন আপোনাৰ নাম আৰু কণ্টেক্ট নাম্বাৰটো মোক হোৱাটছআপ কৰিব, দেন মোৰ পৰা 150 ৰুপিজ দিয়া হ'ব। যদি মোৰ লিংকৰ পৰা খোলে, দেন 150 আপোনাক গুগল পে' বা পে'টিএম কৰি দি দিম। চ' তাৰ কাৰণে আপুনি মোক কি কৰিব লাগিব? হোৱাটছআপ কৰিব লাগিব আপোনাৰ নাম আৰু ফোন নাম্বাৰ দি, আৰু যিটো লাষ্ট ষ্টেপত যিটো ছাবমিট কৰিছিলে মোৰ লিংকৰ পৰা, দেন তাৰ স্ক্ৰীনশ্বটটো মোক দি দিব। তেতিয়া আপোনাক গুগল পে' ফোন পে' কৰি পইচা দি দিম। ছেকেণ্ড যিটো ইম্পৰ্টেণ্ট টপিক এইটো ভিডিঅ'ৰ, সেইটো হ'ল এপ ৰেফাৰ। যিটো এপৰ কথা ক'বলৈ গৈ আছোঁ সেইটো হ'ল আপষ্টক। আপষ্টক এপ ৰেফাৰ কৰি মই ইতিমধ্যে 13,000 প্লাছ মই ইনকাম কৰিছোঁ, য'ত মই 1 টকাও ইনভেষ্ট নাই কৰা। মই 1 টকাও ইনভেষ্ট নকৰাকৈ এৰাউণ্ড 13,000 ৰুপিজ মই ইনকাম কৰিছোঁ, আৰ্ণ কৰিছোঁ, লাভ কৰিছোঁ। চ' তাৰ কাৰণে আপুনি কি কৰিব লাগিব? ডিমেট একাউণ্ট খুলিব লাগিব। ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, আপুনি খুলিব বিচাৰিলে খুলিব পাৰে। আৰু যদি কিবা এছিষ্টেঞ্চ লাগে, কিবা অসুবিধা পাইছে, ডিছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নম্বৰ দিয়া আছে, তাত আপুনি হোৱাটছআপ কৰিব বা কল কৰিব বিচাৰিলে আগতে হোৱাটছআপত জনাই তেনে কল কৰিব পাৰে, মই হেল্প কৰিম। চ' আপষ্টক একাউণ্টটো বা এপটো ৰেফাৰ কৰি বেলেগক যদি খোলাই দিয়ে, দেন আপুনি তাৰ পৰা পইচা ইনকাম কৰিব পাৰে। চ' আপষ্টকত একাউণ্ট খুলিবলৈ কি মেইন ডকুমেণ্টছ লাগে? তাৰ 1 নম্বৰটো হ'ল আপোনাৰ আধাৰ কাৰ্ড থাকিব লাগিব।
দ্বিতীয়তে পান কাৰ্ড থাকিব লাগিব, তৃতীয়তে আপোনাৰ এটা ভেলিড বেংক একাউণ্ট থাকিব লাগিব। এই এপটো সম্পূৰ্ণ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত হয়, যিহেতু ব্ৰকাৰ হয়, চ' সেইটো সেবিয়ে কণ্ট্ৰল কৰে, RBI কণ্ট্ৰল কৰে। চ' RBI আৰু সেবি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ইম্পৰ্টেণ্ট এটা অথৰিটি বুলি ক'ব পাৰি ফাইনেন্স ডিপাৰ্টমেণ্টৰ আণ্ডাৰত। চ' এই এপটো 100% জেনুইন হয়। আপুনি যদি বিচাৰে দেন নৰ্মেলি আপুনি গুগলত চাৰ্চ কৰিও তাৰ ইনফৰ্মেশ্যন লাভ কৰিব পাৰিব যে আপষ্টক কি হয়, কেনেকৈ কি হয় চাব পাৰে। মই অলৰেডি কৈ দিছোঁ, আপষ্টক একাউণ্টটো আপোনাৰ এটা ব্ৰকাৰ হয়, যিটো সেবিৰ আণ্ডাৰত কাম কৰে। চ' সেইটো 100% জেনুইন হয়। আপুনি যদি একাউণ্ট খুলিব বিচাৰে দেন ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপুনি চাব পাৰিব। আপষ্টকত একাউণ্ট খুলিবলৈ কি কি ষ্টেপ পাৰ কৰিব লাগিব? প্ৰথমতে আপোনাৰ দিব লাগিব মোবাইল নাম্বাৰ, OTP দিব, দেন এটা পিন ক্ৰিয়েট কৰিব, দেন আপোনাৰ ট্ৰেডিঙত এক্সপিৰিয়েঞ্চ আছিল কি না সেইটো দিব, দেন আপোনাৰ প্ৰফেশ্যনেল আপুনি এতিয়া কি কৰে, ষ্টুডেণ্ট হ'লে ষ্টুডেণ্ট দিব, বা বিজনেছ কৰিলে বিজনেছ দিব, বা কিবা ছাৰ্ভিচ কৰি চাকৰি কৰিলে চাকৰি যিটো অপশ্যন দিয়ে সেইটো দিব, বা হাউচ ৱাইফ থাকিলে সেইটো দিব। দেন আপোনাৰ আধাৰ কাৰ্ডৰ ইনফৰ্মেশ্যনবোৰ খুজিব, দেন সেইবোৰ দিব, দেন পান কাৰ্ডৰ নাম্বাৰ, দেন ডেট অফ বাৰ্থ খুজিব, দেন বেংক একাউণ্ট ইনফৰ্মেশ্যন দি সেইবোৰ ছাবমিট কৰিলে লাষ্টত আপোনাৰ ফেচ ভেৰিফিকেশ্যন খুজিব। যেনেকৈ এতিয়া মই ভিডিঅ' বনাইছোঁ, ঠিক তেনেকৈ আপুনি জাষ্ট এটা ফটো ক্লিক কৰিব, লাইভ ফটো, দেন এই গোটেই প্ৰক্ৰিয়া হোৱাৰ পাছত আপোনাৰ আপষ্টক একাউণ্টটো উইদিন 24 hours খুলি যাব। তথাপি যদি কিবা অসুবিধা পাইছে মোক আপুনি হোৱাটছআপ কৰিব পাৰে, মই তাত এছিষ্ট কৰিম বা হেল্প কৰিম। এই এপটোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপুনি বিচাৰিলে খুলিব পাৰে। চ' আজিৰ এই ভিডিঅ'ত মই কভাৰ কৰিলোঁ যে ষ্টক এক্সচেঞ্জ বা ষ্টক মাৰ্কেট কি হয়, কেনেদৰে ইনকাম কৰে, আৰু এই ইনভেষ্ট নকৰাকৈ এপ ৰেফাৰ কৰি কেনেকৈ ইনকাম কৰিব পাৰে সেইটো মই বুজালোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ভেৰি মাছ। জয় হিন্দ, জয় অসম।